সকলোলে নমস্কার মুক্ত আকাশৰ 26 এপ্ৰিলৰ ডেইলি ভোকেবুলৰীলৈ আপোনাক সকলোকে স্বাগত জনাইছো আজি দিনটোৰ প্ৰথমটো শব্দ হৈছে হৈমান যাৰ অৰ্থ হৈছে কোনো কথা বা কামত সকলো একে সিদ্ধান্ত উপযুক্ত হোৱা ইংৰাজীত ইয়াক আমি এগ্ৰিড বুলি কওঁ যাৰ অৰ্থ হৈছে ইন এ ষ্টেট অফ বিং এগ্ৰিড হৈমান শব্দটো বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰিছোঁ স্বাধীনতা আন্দোলনকাৰীসকলক ইংৰাজসকলে নৰক যন্ত্ৰণা দিও আন আন আন্দোলনকাৰীৰ সংকেত দিবলৈ হৈমান কৰিব পাৰিলে দিনটোৰ দ্বিতীয়টো হ'ব হৈছে নেতৃত্ব যাৰ অৰ্থ হৈছে এজন নেতাৰ পদবী বা স্থান বা নেতা হোৱাৰ দক্ষতা বা সামৰ্থ্য ইংৰাজীত ইয়াক আমি লিডাৰশ্বিপ বুলি কওঁ যাৰ অৰ্থ হৈছে দ্য পজিশ্যন অৰ অফিচ অফ লিডাৰ অৰ কেপাচিটি অৰ এবিলিটি নেতৃত্ব শব্দটো বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰিছোঁ দেশৰ আন্তঃগাঁথনি মজবুত কৰিবলৈ এক সবল নেতৃত্বৰ খুবেই দৰকাৰ আজিৰ দিনটোৰ অন্তিমটো শব্দ হৈছে বাহুল্য যাৰ অৰ্থ হৈছে প্ৰয়োজনতকৈ বা জোখতকৈ অধিক থকা বা হোৱা ইংৰাজীত ইয়াক আমি চাৰ্ফিট বুলি কওঁ বা চাৰ্প্লাছ বুলিও কোৱা হয় যাৰ অৰ্থ হৈছে এন এক্সেছ এন এমাউণ্ট ডেট ইজ টু মাচ অৰ টু লাৰ্জ এই বাহুল্য শব্দটো বুজিবলৈ আমি এই বাক্যটি ব্যৱহাৰ কৰিছোঁ সময়ৰ অভাৱত বক্তাজনে বাহুল্য বৰ্জন কৰি বক্তব্যটো চমুকৈ দাঙি ধৰিব আশা ৰাখিছোঁ এই তিনিওটা শব্দ আপোনালোকৰ কামত আহিব চাবলৈ নাপাহৰিব মুক্ত আশা ধন্যবাদ